আজি হৈ যোৱা এছ আই পৰীক্ষাৰ কেইটিমান প্ৰশ্ন উত্তৰ সৈতে মই আপোনালোকলৈ লৈ আহিছোঁ। এই প্ৰশ্নসমূহ আচলতে মই বিভিন্ন উৎসৰ পৰা সংগ্ৰহ কৰিছোঁ, গতিকে দুই এটা হয়তো সৰু কিবা ভুল থাকিব পাৰে, তাৰ বাবে ক্ষমা কৰিব। জয়মতী চিনেমাখনত জয়মতীৰ চৰিত্ৰত কোনে অভিনয় কৰিছিল? উত্তৰ আইদেউ সন্দিকৈ। বুদ্ধই ক'ত নিৰ্মাণ লাভ কৰিছিল? উত্তৰ বুদ্ধগয়া। কানাডাৰ ৰাজধানী কি? উত্তৰ অট্টাৱা। দাণ্ডিয়া ৰাস কোন ৰাজ্যৰ নৃত্য? উত্তৰ গুজৰাট। দিল্লী চুলতানেটৰ শেষৰ হিন্দু ৰজা কোন আছিল? উত্তৰ পৃথ্বীৰাজ চৌহান। শৰাইঘাটৰ যুদ্ধ কেতিয়া সংঘটিত হৈছিল? উত্তৰ 1671 চনত। হেৰি পটাৰৰ লিখক কোন? উত্তৰ জে কে ৰাউলিং। সত্যমেৱ জয়তে বাক্যহাৰী ক'ৰ পৰা লোৱা হৈছে? উত্তৰ মুণ্ডক উপনিষদ। অসম ছাত্ৰ সন্মিলনৰ প্ৰথম অধিৱেশন ক'ত অনুষ্ঠিত হৈছিল? উত্তৰ গুৱাহাটী। অভিৰুচি ক্ৰীড়া দিৱস কেতিয়া পালন কৰা হয়? উত্তৰ 3 ছেপ্টেম্বৰ। বড়োসকলৰ গামোচাখনৰ নাম কি? উত্তৰ আৰনাই। ভাৰতীয় সংবিধানৰ কোনটো সংশোধনীত মৌলিক কৰ্তব্য সংযোজন কৰা হৈছে? উত্তৰ 42তম সংশোধনী। বন্দে মাতৰম গীতটো কোনটো ভাষাত লিখা হৈছিল? উত্তৰ সংস্কৃত। অগ্নিকবি বুলি কাক জনা যায়? উত্তৰ কমলাকান্ত ভট্টাচাৰ্য। 1989 চনৰ ফৌজী চিনেমাখনত কোনজন অভিনেতা আছিল? ইয়াতে বিকল্প 4টা দিয়া আছিল আৰু শুদ্ধ উত্তৰটো হ'ব শ্বাহৰুখ খান। অৰুণোদয়ৰ প্ৰথম প্ৰকাশ ক'ত হৈছিল? উত্তৰ শিৱসাগৰ 1846 চনত। হৰ্ণবিল উৎসৱ ক'ত পালন কৰা হয়? উত্তৰ নাগালেণ্ড। ফুলগুৰি বিদ্ৰোহ কোন নদীৰ কাষত সংঘটিত হৈছিল? উত্তৰ কলং। ডেভিছ কাপ কোনটো খেলৰ লগত জড়িত? উত্তৰ লন টেনিছ। চিলাৰায়ৰ আচল নামটো কি? উত্তৰ শুক্লধ্বজ। কৰম পূজা কোনটো মাহত পালন কৰা হয়? উত্তৰ ভাদ।